ৰাভাৰ মৃত্যু কেনেদৰে হৈছিল? জোনমণি ৰাভাক বাৰু কোনো লোকে হত্যা কৰিছিল নেকি নে দুৰ্ঘটনাত পতিত হৈছিল জোনমণি ৰাভা? তন্ন তন্নকৈ আৰম্ভ কৰা হৈছে তদন্ত। চি বি আই ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে, জানিব পৰা গৈছে। জখলা বন্ধাত বৰ্তমান বাহৰ পাতিছে চি বি আইৰ দলে। আৰু এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো, জোনমণি ৰাভাক যদি কোনো লোকে হত্যা কৰিছিলে তেতিয়াহ'লে অতি কম সময়ৰ ভিতৰতে তেওঁৰ হাতত হেণ্ডকাফ লাগিব বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ। লৈছো সবিস্তাৰে এই খবৰ, বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। এছ আই জোনমণি ৰাভাৰ মৃত্যুৰ তন্ন তন্ন তালাচী চি বি আই, ডাঙৰ খবৰ। চি বি আই তন্ন তন্নকৈ তালাচী কৰিবলৈ আৰম্ভ কৰিছে। জখলা বন্ধাত উপস্থিত হৈ চি বি আই দলৰ সমগ্ৰ ঘটনা পৰ্যবেক্ষণ, ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো। জখলা বন্ধাত ইতিমধ্যে উপস্থিত হৈছে চি বি আইৰ দল। প্ৰথম দিনাই ভয়ংকৰ দুৰ্ঘটনাত পতিত হোৱা জোনমণিৰ বাহন ট্ৰাকখন পৰ্যবেক্ষণ কৰিছে চি বি আইৰ দলে, ডাঙৰ খবৰ। ট্ৰাকৰ সৈতে মুখামুখিকৈ সংঘৰ্ষ হোৱা দুৰ্ঘটনাস্থলী পৰীক্ষা চি বি আইৰ ডি আই জি লাভলীনা কাটিয়াৰৰ, আৰু লাভলীনা কাটিয়াৰৰ বক্তব্যৰ পৰা বা তেওঁৰ যি ব্যৱহাৰ তাৰ পৰা এই কথাটো স্পষ্ট হৈ পৰিছে যে যিকোনো মুহূৰ্ততে ৰাইজে গম পাব যে জোনমণিৰ মৃত্যু কেনেদৰে হৈছিল। এছ আই জোনমণিৰ ৰাভাৰ মৃত্যুৰ তন্ন তন্ন তালাচী চি বি আই, ইতিমধ্যে চি বি আই তালাচী কৰিবলৈ আৰম্ভ কৰিছে, তন্ন তন্নকৈ পৰীক্ষা কৰিবলৈ আৰম্ভ কৰিছিলে। সমগ্ৰ অসমবাসীয়ে বিচাৰি আছিল যে চি বি আই আহক আৰু চি বি আই তন্ন তন্নকৈ পৰীক্ষা কৰক, আৰু অৱশেষত চি বি আইৰ দল আহি উপস্থিত হ'ল। আৰু প্ৰথম দিনাই ভয়ংকৰ দুৰ্ঘটনাত পতিত হোৱা জোনমণি ৰাভাৰ যিখন বাহন আৰু যিখন ট্ৰাক, সেই ট্ৰাকখন আৰু জোনমণিৰ বাহনখন তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে। ইফালে সম্প্ৰতি নগাঁও অৱৰ্ত ভৱনত বাহৰ পাতিছে চি বি আইৰ দলটোৱে। যিকোনো মুহূৰ্তত যিকোনো তথ্য লাভ কৰিব পাৰে সমগ্ৰ অসমবাসীয়ে আমি আপোনালোকক জনাই আছোঁ। ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ, এছ আই জোনমণি ৰাভাৰ মৃত্যুৰ তন্ন তন্ন তালাচী চি বি আই। আপুনি যদি সমগ্ৰ ঘটনা এবাৰ মনত পেলায় তেতিয়াহ'লে আপোনাৰ নিশ্চয় মনত পৰিব যে ইজনৰ পিছত সিজন ব্যক্তিয়ে বিভিন্ন ধৰণৰ বিস্ফোৰক মন্তব্য কৰিছিল। টাইম এইটৰ সাংবাদিকৰ সন্মুখতেই জ্যেষ্ঠ অধিবক্তা নেকিবুৰ জামানে এটা কথা কৈছিল যে তেওঁ ইমানদিনীয়া অভিজ্ঞতাৰ পৰা এই কথাটো স্পষ্ট হৈ পৰিছিল যে জোনমণি ৰাভাক আচলতে কোনো লোকে হত্যা কৰিছে। ইয়াৰ পিছত আন বহু ব্যক্তি, আনকি বিধায়ক পৰ্যন্তই মন্তব্য কৰিছিল, অতুল বৰা পৰ্যন্তই মন্তব্য কৰিছিল যে জোনমণি ৰাভাক আচলতে হত্যা কৰা হৈছে। গতিকে জোনমণি ৰাভাক কোনে হত্যা কৰিছে তাক বিচাৰ কৰাটো দৰকাৰ। আৰু তাৰপিছতে এতিয়া চি বি আই আহিছে আৰু চি বি আই তন্ন তন্নকৈ পৰীক্ষা কৰিবলৈ আৰম্ভ কৰিছে। আৰু যিকোনো মুহূৰ্ততে হয়তো ৰাইজে গম পাব যদি সঁচাকৈ জোনমণি ৰাভাক হত্যা কৰা হৈছিল তেতিয়াহ'লে কোনে হত্যা কৰিছিল, কোন আছিল হত্যাকাৰী, কিয় হত্যা কৰা হৈছিল, এই সকলোবোৰ কথা গম পাব। কাৰণ আপুনি মনত পেলাওক নালিয়াৰ কথা, আপুনি মনত পেলাওক হাছিনা বেগমৰ কথা। প্ৰতিজন ব্যক্তিয়ে জোনমণি ৰাভাৰ মৃত্যুক এক ৰহস্যৰ মাজলৈ ঠেলি লৈ গৈছিল আৰু সকলোৱে বিচাৰিছিল চি বি আই অহাটো। আনকি জোনমণি ৰাভাৰ মাতৃ সুমিতা ৰাভাই বাৰে বাৰে কৈছিল যে চি বি আই আহিব লাগে, তন্ন তন্নকৈ পৰীক্ষা কৰিব লাগে। আৰু সম্প্ৰতি নগাঁৱত চি বি আই বাহৰ পাতিছে, এয়া আমি আপোনালোকক দেখুৱাইছোঁ। জোনমণি যিখন বাহনত দুৰ্ঘটনাত পতিত হৈছিল সেই বাহৰখন এনেদৰে তন্ন তন্নকৈ পৰীক্ষা কৰিছে। আনকি জোনমণি ৰাভাৰ বাহনত খুন্দা মৰা এই ট্ৰাকখনো এনেদৰে তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে চি বি আই দলটোৰ দ্বাৰা। আমি আপোনালোকক দেখুৱাই আছোঁ এই দৃশ্য, এবাৰ ভালদৰে চাওক। এয়া চি বি আইৰ ডি আই জি লাভলীনা কাটিয়াৰ, তেওঁ তন্ন তন্নকৈ পৰীক্ষা কৰিছে সমগ্ৰ দৃশ্যাৱলী। এছ আই জোনমণি ৰাভাৰ মৃত্যুৰ তন্ন তন্ন তালাচী চি বি আইৰ জখলা বন্ধাত উপস্থিত হৈ চি বি আইৰ দলৰ সমগ্ৰ ঘটনা পৰ্যবেক্ষণ। প্ৰথম দিনাই ভয়ংকৰ দুৰ্ঘটনাত পতিত হোৱা জোনমণিৰ বাহনখন তন্ন তন্নকৈ পৰ্যবেক্ষণ কৰা হৈছে, আনকি ট্ৰাকখনো চোৱা হৈছে। সঁচাকৈয়ে ট্ৰাক আৰু এই বাহনখনৰ মুখামুখি সংঘৰ্ষ হৈছিল নে তাক জানিবৰ বাবে চেষ্টা কৰা হৈছিল। আৰু যদি হৈছিল তেতিয়াহ'লে জোনমণিৰ দেহত আঘাতৰ চিন কিয় নাছিল, বা জোনমণিৰ দেহত যিবোৰ আঘাত আছিল সেইসমূহ এই বাহনখনৰ পৰাই হোৱা চিন আছিল নে তাক জানিবৰ বাবে চেষ্টা কৰা হৈছে। আমি আপোনালোকক দেখুৱাইছোঁ ট্ৰাকৰ সৈতে মুখামুখি সংঘৰ্ষ হোৱা দুৰ্ঘটনাস্থলীত এনেদৰে পৰীক্ষা কৰা হৈছে চি আই চি বি আইৰ ডি আই জিৰ দ্বাৰা। আৰু লাভলি কাটিয়াৰে এফালৰ পৰা এনেদৰে পৰীক্ষা কৰিবলৈ আৰম্ভ কৰিছে। সম্প্ৰতি নগাঁও অৱৰ্ত ভৱনত বাহৰ পাতিছে চি বি আইৰ দলটোৱে, আমি আপোনালোকক দেখুৱাই আছোঁ। আপুনি যদি এবাৰ ডি আই জি লাভলি কাটিয়াৰৰ ব্যৱহাৰটো ভালদৰে চাই বা তেওঁ কেমেৰাৰ সন্মুখত তেওঁ যেনেদৰে তন্ন তন্নকৈ পৰীক্ষা কৰিছে এই দিশসমূহ আপুনি যদি ভালদৰে তেওঁক পৰ্যবেক্ষণ কৰে তেতিয়াহ'লে আপুনি গম পাব যে অতি কম সময়ৰ ভিতৰতে হয়তো জোনমণি ৰাভাৰ মৃত্যুৰ যি কাৰণ, জোনমণি ৰাভাৰ মৃত্যুৰ যিকোনো কাৰণ আপুনি জানিব সক্ষম হ'ব। আমি আপোনালোকক জনাইছোঁ যে জোনমণি ৰাভাৰ মৃত্যুৰ কাৰণ এতিয়াও ৰহস্যৰ আৱৰ্তত আছে। জোনমণিৰ মৃত্যু কেনেদৰে হৈছিল সেই কথা এতিয়াও ৰাইজে জানিব পৰা নাই। জোনমণিয়ে নিজৰ জীৱন নিজেই শেষ কৰিছিল নে জোনমণি দুৰ্ঘটনাত পতিত হৈছিল নে জোনমণিক কোনো লোকে শীতল মস্তিষ্কৰ দ্বাৰা পৰিকল্পনা কৰি হত্যা কৰিছিল সেই কথা এতিয়াও ৰহস্যৰ আৱৰ্তত লুকাই আছে। আৰু সেই সময়তে আমি আপোনালোকক জনাইছোঁ যিকোনো মুহূৰ্ততে হয়তো ৰাইজে গম পাব যে জোনমণি ৰাভাৰ মৃত্যুৰ প্ৰকৃত কাৰণ কি আছিল। যদি জোনমণি ৰাভাক সঁচাকৈ হত্যা কৰা হৈছিল মাতৃয়ে কোৱাৰ দৰে বা বিভিন্নজনে
বিভিন্ন সময়ত কোৱাৰ দৰে যদি সঁচাকৈ হত্যা কৰা হৈছিল তেতিয়া হয়তো চি বি আইৰ তদন্তত সেই কথা ওলাই পৰিব আৰু যিকোনো মুহূৰ্ততে হয়তো হেণ্ডকাফ পিন্ধিবলৈ বাধ্য হ'ব সেইগৰাকী লোকে বা সেইসকলে যিয়ে যাৰ বাবে জোনমণিয়ে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছিল। এছ আই জোনমণি ৰাভাৰ মৃত্যুৰ তন্ন তন্ন তালাচী চি বি আই দলৰ সমগ্ৰ ঘটনা এতিয়া লাহে লাহে পোহৰলৈ আহিব বুলি ৰাইজে বিশ্বাস কৰিছে। জখলাবন্ধাত উপস্থিত হৈছে চি বি আই দলৰ আৰু চি বি আই দলে এফালৰ পৰা পৰ্যবেক্ষণ কৰিবলৈ আৰম্ভ কৰিছে আৰু প্ৰথম দিনাই ভয়ংকৰ দুৰ্ঘটনাত পতিত হোৱা জোনমণিৰ বাহনখন এনেদৰে তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে। আনকি ট্ৰাকখনো চোৱা হৈছে আৰু ট্ৰাকৰ সৈতে মুখামুখি সংঘৰ্ষ হোৱা দুৰ্ঘটনাস্থলীত এনেদৰে পৰীক্ষা কৰিছে চি বি আইৰ দলটোৱে। লগত আছে ডি আই জি লাভলী কাটিয়াৰ আৰু সম্প্ৰতি নগাঁও আৱৰ্ত ভৱনত বাহৰ পাতিছে চি বি আইৰ দলটো। এয়া আমি আপোনালোকক দেখুৱাই আছোঁ কেনেদৰে লাভলী কাটিয়াৰে তন্ন তন্নকৈ পৰীক্ষা কৰিছে। এফালে তন্ন তন্নকৈ পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে আৰু লাভলী কাটিয়াৰ অহাৰ লগে লগে সমগ্ৰ অসমে তেওঁক স্বাগতম জনাইছিল। সমগ্ৰ অসমে কৈছিল যে এতিয়া হয়তো জোনমণি ৰাভাই ন্যায় লাভ কৰিব। সকলোৰে বিশ্বাস লাভলী কাটিয়াৰে অন্ততঃ জোনমণি ৰাভাক ন্যায় দিয়াত সহায় কৰিব। সমগ্ৰ অসমবাসী অপেক্ষা কৰি আছিল, বিগত বহুদিন ধৰি সকলোৱে অপেক্ষা কৰি আছিল। বহু সময়ত বহুজনে সামাজিক মাধ্যমৰ জৰিয়তে নিজৰ ক্ষোভ প্ৰকাশ কৰিছিল যে সঁচাকৈয়ে জোনমণিয়ে ন্যায় পাব নে নাপায়। আনকি আমি যেতিয়াই বাতৰি পৰিৱেশন কৰোঁ তেতিয়াই কমেণ্টত লিখা হয় যে জোনমণিৰ বাতৰি প্ৰকাশ কৰক, জোনমণিয়ে ন্যায় পাব নে নাপায় সেই সন্দৰ্ভত আপোনালোকে বাতৰি প্ৰকাশ কৰক। আৰু আজি আমি আপোনালোকক জনাই আছোঁ যে জোনমণি ৰাভাই হয়তো ন্যায় লাভ কৰিব, এই বিশ্বাস এতিয়া সমগ্ৰ অসমবাসীৰ। এছ আই জোনমণি ৰাভাৰ মৃত্যুৰ তন্ন তন্ন তালাচী কৰা হৈছে আৰু চি বি আই এনেদৰে তালাচী কৰিছে। জখলাবন্ধাত উপস্থিত হৈ চি বি আই দলৰ সমগ্ৰ ঘটনা পৰ্যবেক্ষণ, প্ৰথম দিনাই ভয়ংকৰ দুৰ্ঘটনাত পতিত হোৱা জোনমণিৰ বাহনখন এনেদৰে তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে, ট্ৰাকখন পৰ্যবেক্ষণ কৰা হৈছে, ট্ৰাকৰ সৈতে মুখামুখি সংঘৰ্ষ হোৱা দুৰ্ঘটনাস্থলীত পৰীক্ষা কৰা হৈছে। চি বি আই দলৰ দ্বাৰা ডি আই জি লাভলী কাটিয়াৰ সেই ঠাইত উপস্থিত আছে। সম্প্ৰতি নগাঁও আৱৰ্ত ভৱনত বাহৰ পাতিছে চি বি আইৰ দলটোৱে। পুনৰ কৈছোঁ, নগাঁৱৰ আৱৰ্ত ভৱনত বাহৰ পাতিছে চি বি আইৰ দলটোৱে। আমি আপোনালোকক দুটা ভিজুৱেল দেখুৱাই আছোঁ। এফালে আপুনি দেখিছে জখলাবন্ধাৰ যি ঠাইত দুৰ্ঘটনা সংঘটিত হৈছিল সেই ঠাইত তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে বাহনখন, জোনমণিৰ বাহনখন পৰীক্ষা কৰা হৈছে, ট্ৰাকখন পৰীক্ষা কৰা হৈছে। সমগ্ৰ ঘটনাক হয়তো মনৰ ভিতৰতে কল্পনা কৰি লোৱা হৈছে যে এনেদৰে হয়তো দুৰ্ঘটনা সংঘটিত হ'ব পাৰে। চি বি আইৰ দলটোৱে বাৰে বাৰে চীন হয়তো ৰিক্ৰিয়েট কৰিব পাৰে, কিন্তু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে বাৰে বাৰে সেই ঠাইখিনি পৰ্যবেক্ষণ কৰিছে। আনটো দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ, এয়া হৈছে সম্প্ৰতি নগাঁও আৱৰ্ত ভৱনৰ দৃশ্য আৰু নগাঁও আৱৰ্ত ভৱনত বৰ্তমান বাহৰ পাতিছে চি বি আইৰ দলটোৱে।